যিসকল লোকে প্ৰতিদিনে কেঁচা পিয়াঁজ খায় ভাতৰ লগত ৰুটিৰ লগত বা অন্যান্য খাদ্য সামগ্ৰীৰ লগত যিসকলে প্ৰতিদিনে কেঁচা পিয়াঁজ খায় তেওঁলোকৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ আপোনাৰো যদি কেঁচা পিয়াঁজ খোৱাৰ অভ্যাস আছে তেন্তে এই ভিডিঅ'টো নোচোৱাকৈ নাথাকিব আৰু যিসকলে খাদ্যৰ লগত কেঁচা পিয়াঁজ নাখায় তেওঁলোকে এই ভিডিঅ'টো চোৱাৰ পিছত তেওঁলোকৰ ভুল কোনখিনিত হৈ আছে সেয়াও জানিব পাৰিব কেঁচা পিয়াঁজ খোৱাসকল বা কেঁচা পিঁয়াজ নোখোৱাসকল সকলোৱে এই ভিডিঅ'টো গুৰুত্ব সহকাৰে চাব শেষলৈকে চাব নমস্কাৰ প্ৰিয়দৰ্শক আমাৰ ছেকেণ্ড চেনেল পজিটিভ ভাইভছৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই আকৌ এবাৰ কৈছোঁ যিসকলৰ কেঁচা পিঁয়াজ খোৱাৰ অভ্যাস আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো অতি বিশেষ কাৰণ অন্তিম সময়লৈ এই ভিডিঅ'টো আপুনি অতি গুৰুত্ব সহকাৰে চাব কাৰণ এই ভিডিঅ'টোত আজি আমি যিবোৰ কথা ক'ম যিবোৰ জানিবলগীয়া কথা আমি আপোনাক জনাম সেই কথাবোৰ ইমান বেছি মূল্যৱান আৰু ইমান লাভজনক সেয়া আপুনি ধন টকা পইচাৰে জুখিব নোৱাৰে আপোনাৰ তেনেই সাধাৰণ যেন লাগিব পাৰে কেঁচা পিঁয়াজ খোৱাটো কিনো ডাঙৰ কথা হ'ব পাৰে কিন্তু এই ভিডিঅ'টো চালে আপুনি গম পাব আজি আমি ক'বলৈ ওলোৱা কথাখিনি কিমান বেছি মূল্যৱান সেইবাবে এই ভিডিঅ'টোত থকা প্ৰতিটো কথা আপুনি খুব ভালদৰে বুজিবলৈ চেষ্টা কৰিব যেতিয়া আপুনি কেঁচা পিঁয়াজ খোৱা আৰম্ভ কৰে তেতিয়া আপোনাৰ শৰীৰৰ ভিতৰত কি কি ডাঙৰ ডাঙৰ লাভ হয় বা কি কি ডাঙৰ ডাঙৰ পৰিৱৰ্তন হয় লগতে আমি আপোনাক কেঁচা পিয়াঁজ খালে আপোনাৰ আটাইতকৈ ডাঙৰ লাভ কি হব সেই বিষয়েও উল্লেখ কৰিম এই ভিডিঅ'টোত কেনেদৰে কেঁচা পিয়াঁজ খালে আপুনি অধিক লাভৱান হব সেই বিষয়েও ভিডিঅ'টোত আপুনি জানিব পাৰিব যদি আমি আপোনাক কবলৈ ওলোৱা এই আয়ুৰ্বেদৰ ওপৰত আধাৰিত কিছুমান ঘৰুৱা উপায় অৱলম্বন কৰে বা এই উপায়সমূহ যদি আপুনি মনোযোগেৰে বুজিবলৈ চেষ্টা কৰে আৰু সেই উপায়বোৰ যদি আপুনি সঠিকভাৱে নিজৰ জীৱনত প্ৰয়োগ কৰে তেন্তে আপোনাৰ শৰীৰৰ বহু ৰোগ নিৰাময় হ'ব দীৰ্ঘদিন ধৰি আপুনি যিবোৰ গম্ভীৰ ৰোগত আক্ৰান্ত হৈ আছে বা যিবোৰ গুৰুতৰ ৰোগে আপোনাক ইমান দিনে অশান্তি দি আছে সেই সকলোবোৰ লাহে লাহে নোহোৱা হৈ পৰিব যদি আজি আমি এই কবলৈ ওলোৱা কথাবোৰ আপুনি খুব সহজভাৱে লয় সাধাৰণভাৱে ওলাই কৰি দিব বিচাৰিছে তেন্তে কি ঠিক ভৱিষ্যতে আপোনাৰ জীৱনলৈ আহিব লগা বিভিন্ন সমস্যাৰ কাৰণ আজিৰে ভুলখিনিও হৈ যাব পাৰে আজি আপুনি এই কথাখিনি জানি থলে অনাগত দিনত অন্তত আপুনি অনুতপ্ত হবলগীয়া নহয় সেইবাবে আমি আপোনাক অনুৰোধ কৰিছোঁ এই ভিডিঅ'টোত আমি যিবোৰ কথা উল্লেখ কৰিম এই কথাবোৰ খুব ভালদৰে বুজিবলৈ চেষ্টা কৰিব আৰু যদি বুজাত কিবা অসুবিধা হয় তেন্তে আপুনি আমাক কমেণ্ট কৰি জনাব পাৰিব পিঁয়াজত উপলব্ধ থকা যিবোৰ পোষকত্ব আছে সেইবোৰ যদি আপোনাৰ শৰীৰত নাথাকে তেন্তে আপুনি গুৰুতৰ বিপদত পৰিব পাৰে এইবোৰৰ বিষয়ে চাগে পূৰ্বতে আপুনি কাহানিও ভাবি চোৱা নাই প্ৰতিসাজত কেঁচা পিয়াঁজ টুকুৰা চোবাওঁতেও আপুনি চাগে এইবোৰ কথা ভাবি চোৱা নাই আপুনি ভাল কৰিছে নে বেয়া কৰিছে কেঁচা পিঁয়াজ খাব লাগে নে খাব নালাগে সেয়া চাগে আপুনি আজিলৈকে উপলব্ধি কৰা নাই কেৱল ভাল পাই কাৰণে ৰুটিখন খাওঁতে বা ভাতখিনি খাওঁতে আপুনি কেঁচা পিঁয়াজ ব্যৱহাৰ কৰে কিন্তু আজি আপুনি জানিব আপুনি ভাল কৰিছে নে বেয়া কৰিছে আহক কথাখিনিৰ মাজলৈ আমি সোমাই যাওঁ প্ৰতিখন ঘৰৰ পাকঘৰত পিয়াঁজ থাকেই আমাৰ যি আমাৰ যি খাদ্যভ্যাস বা আমাৰ যি খাদ্য প্ৰণালী তাত পিয়াঁজ থাকিবই পিয়াঁজ এনেকুৱা এক পাচলি যিকোনো খাদ্য সামগ্ৰী ৰন্ধাৰ সময়ত পিঁয়াজ ব্যৱহাৰ কৰা হয় সেয়া লাগিলে তৰকাৰীয়ে হওক সেয়া লাগিলে মাছ মাংসই হওক সকলোতে পিঁয়াজ লাগিবই দাইলখনত তেল মাৰিবলৈও পিঁয়াজ ব্যৱহাৰ কৰা হয় কাৰণ পিঁয়াজ ব্যৱহাৰ কৰিলেহে দাইলখন বা তৰকাৰীখনৰ সোৱাদ হয় কিন্তু পিঁয়াজ কেৱল এক সোৱাদযুক্ত পাচলিয়েই নহয় বৰঞ্চ এই পিঁয়াজ আপুনি নিয়মিতভাৱে খালে শৰীৰত আপুনি বহু চমৎকাৰী লাভ দেখিবলৈ পাব সকলোৱে আমি এটা কথা জানো যেতিয়া আমি পিঁয়াজ কাটো আমাৰ চকুপানী ওলায় কিন্তু বিশ্বাস কৰক যেতিয়া আপুনি ইয়াৰ লাভৰ বিষয়ে আপুনি গম পাব সেই পিঁয়াজ কাটোতে ওলোৱা চকুপানীয়ে আপোনাক কোনো অশান্তি নকৰে বৰঞ্চ পিঁয়াজ আৰু বেছি খাবলৈহে আপোনাৰ মন যাব এতিয়া গৰমৰ দিন এই গৰমৰ দিনত পিয়াঁজৰ গুৰুত্ব বহুত বেছি কোৱা হয় যদি আপুনি এই গৰমৰ দিনত প্ৰতিদিনে কেঁচা পিয়াঁজ খায় তেন্তে এই গৰমৰ পৰা আপোনাৰ শৰীৰত হবলগীয়া বহু বেমাৰ সেই কেঁচা পিয়াঁজে নোহোৱা কৰি পেলায় গৰমৰ ফলত আমাৰ যিবোৰ বতৰীয়া বেমাৰ হয় বা ৰোগ হয় সেই ৰোগৰ আশংকা কেঁচা পিয়াঁজৰ সেৱনে কমাই দিয়ে বুলি কোৱা হৈছে কেঁচা পিয়াঁজ খালে গৰমৰ দিনত শৰীৰটো ঠাণ্ডা হৈ থাকে আপুনি জানি আচৰিত হ'ব কেৱল গৰমৰ দিনত বতৰীয়া ৰোগৰ পৰাই পিঁয়াজে যে আপোনাক ৰক্ষা কৰিব তেনেকুৱা নহয় মধুমেহ মানে ডায়েবেটিছ কেঞ্চাৰ আৰু হৃদ ৰোগৰ দৰে বিপদজনক বেমাৰৰ আশংকাও পিঁয়াজে কমাই দিয়ে বা এনেকুৱা ধৰণৰ গুৰুতৰ অসুখৰ পৰা এজন মানুহক পিঁয়াজে ৰক্ষা কৰিব পাৰে আজি আমি আপোনাক এই ভিডিঅ'টোত পিঁয়াজৰ এনেকুৱা কিছুমান আয়ুৰ্বেদিক ঘৰুৱা উপায়ৰ বিষয়ে ক'ম যিখিনি আপুনি আজিলৈকে চাগে শুনাই নাই লগতে আমি ক'ম পিঁয়াজ খোৱাৰ পদ্ধতিবোৰ কেনেকুৱা কেনেকৈ পিঁয়াজ খালে তাৰ আচল ফল আপুনি লাভ কৰিব পাৰিব সেয়াও আপুনি এই ভিডিঅ'টোত জানিব পাৰিব লগতে ভিডিঅ'টোৰ শেষত আমি আপোনাক ক'ম পিঁয়াজৰ এনে কিছুমান নিগেটিভ চাইড যিখিনিও আপুনি জানি লোৱাটো খুবেই জৰুৰী প্ৰথমেই আমি আপোনাক পিঁয়াজৰ লাভজনক দিশটোৰ বিষয়ে ক'বলৈ ওলাইছোঁ পিঁয়াজ খালে হৃদজনিত ৰোগৰ আশংকা কম হয় যদি আপুনি আপোনাৰ হাৰ্টটো হেল্ডি কৰি ৰাখিব বিচাৰিছে আৰু হাৰ্ট এটেকৰ দৰে প্ৰাণঘাটী বেমাৰৰ পৰা নিজক বচাব বিচাৰিছে তেন্তে কেঁচা পিঁয়াজ খোৱা আৰম্ভ কৰক কেঁচা পিঁয়াজ খোৱাটো আপুনি জীৱনৰ এক অভ্যাসত পৰিণত কৰি লওক যদি আপুনি প্ৰতিদিনেই কেঁচা পিঁয়াজ খায় সেয়া লাগিলে ছালাডৰ ৰূপতেই হওক বা অন্য প্ৰকাৰেই হওক যদি আপুনি প্ৰতিদিনে কেঁচা পিয়াঁজ খোৱা আৰম্ভ কৰে তেন্তে এই অভ্যাসে আপোনাৰ হাৰ্টটো মজবুত কৰি ৰাখিব আৰু আপোনাৰ হাৰ্ট এটেকৰ আশংকা বহু পৰিমাণে কমাই তুলিব ডাঙৰ ডাঙৰ মেডিকেল গৱেষণা প্ৰতিষ্ঠান আৰু বৈজ্ঞানিকৰ অধ্যয়নতো এটা কথা স্পষ্ট হৈছে পিঁয়াজ হাৰ্টৰ কাৰণে বহুত বেছি লাভজনক কাৰণ পিয়াঁজত এনেকুৱা কিছুমান পোষকত্ব আছে যিখিনিয়ে তেজ পাতল কৰে আৰু পিয়াঁজে হাৰ্টটোত পৰিবলগীয়া প্ৰভাৱ বহু পৰিমাণে কমাই তোলে সেইবাবেই কেঁচা পিয়াঁজ খালে হাৰ্ট এটেকৰ সম্ভাৱনা বহুত বেছি কম হয় বুলি কোৱা হৈছে লগতে কেঁচা পিয়াঁজে ব্লাড শ্বুগাৰৰ লেভেলো নিয়ন্ত্ৰণত ৰাখে পিঁয়াজত থকা ছালফাৰ কম্পাউণ্ডে শৰীৰৰ ভিতৰত ছুগাৰ অৰ্থাৎ গ্লুকজৰ স্তৰ সন্তুলিত কৰি ৰাখে যদি আপোনাৰ দীঘলীয়া সময়ৰ কাৰণে পাচনতন্ত্ৰৰ সৈতে জড়িত কিবা সমস্যা আছে যেনে ধৰক গেছ কৌষ্ঠকাঠিন্য খ্য হজম নোহোৱা এনেবোৰ সমস্যা দূৰ কৰিবৰ কাৰণেও আপুনি কেঁচা পিয়াঁজ ব্যৱহাৰ কৰিব পাৰে কেঁচা পিয়াঁজ খালে শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি পায় অৰ্থাৎ ইমিউন ছিষ্টেম মজবুত হয় মানুহৰ আৰু শৰীৰত ভিটামিন চিৰ মাত্ৰা যথেষ্ট পৰিমাণে বৃদ্ধি পায় যেতিয়া এজন মানুহৰ শৰীৰত ভিটামিন চিৰ মাত্ৰা ভৰপূৰ ৰূপত থাকে তেন্তে সেইখিনিয়ে বাৰে বাৰে হবলগীয়া চৰ্দি বতৰীয়া ৰোগ জ্বৰ ইনফেকশ্যন বা অন্যান্য ধৰণৰ বতৰীয়া ৰোগৰ পৰা মানুহজনক বচাই ৰাখে পুনৰ কৈছো পিয়াজে মানুহৰ ইউমিউন ছিষ্টেম মজবুত কৰি তোলে যিখিনিয়ে শৰীৰলৈ অহা ভাইৰাছ বেক্টেৰিয়া আৰু অন্যান্য হানিকাৰক বাহ্যিকত্ববোৰৰ সৈতে যুঁজ দিয়াত মানুহজনক শক্তি দিয়ে পিয়াঁজত এটা বিশেষ ধৰণৰ ফাইবাৰো পোৱা যায় যাক অলিগ' ফ্ৰুক্টছ বুলি কোৱা হয় এই ফাইবাৰে পেটৰ ভিতৰত থকা ভাল বেক্টেৰিয়াবিলাকক মজবুত কৰি ৰাখে যাৰ জৰিয়তে আপোনাৰ পাচনতন্ত্ৰই ঠিকমতে কাম কৰে আৰু কৌষ্ঠকাঠিন্যৰ দৰে সমস্যা দূৰ হৈ পৰে পিঁয়াজত প্ৰাকৃতিক প্ৰবায়টিক তত্বও পোৱা যায় যিখিনিয়ে পেটৰ বিষৰ পৰা আপোনাক ৰক্ষা কৰিব পেটৰ বিভিন্ন ধৰণৰ সমস্যাৰ পৰা এইখিনিয়ে মানুহক ৰক্ষা কৰে ইয়াৰ উপৰিও পিঁয়াজত ক্ৰমিয়াম নামৰ এক গুৰুত্বপূৰ্ণ মিনাৰেলো পোৱা যায় যিখিনিয়ে শৰীৰৰ ছুগাৰ লেভেল সন্তুলিত কৰাত সহায় কৰাৰ উপৰিও শৰীৰত তেজৰ পৰিমাণ বৃদ্ধি কৰে কেঁচা পিঁয়াজ খালে মানুহৰ ব্লাড চাৰ্কুলেশ্যন ঠিক হৈ থাকে যেতিয়া মানুহৰ শৰীৰত ব্লাড চাৰ্কুলেশ্যন ঠিক হৈ থাকে তেতিয়াই মানুহে পৰ্যাপ্ত অক্সিজেন লাভ কৰে বা শৰীৰটোৱে পৰ্যাপ্ত অক্সিজেন বা শক্তি লাভ কৰে আজিকালি মধুমেহ অৰ্থাৎ ডায়েবেটিছ এক গুৰুতৰ ৰোগত পৰিণত হৈছে লাইফষ্টাইল ডিজিজত পৰিণত হৈছে এই ডায়েবেটিছ লাইফষ্টাইল ডিজিজত পৰিণত হোৱা এই ডায়েবেটিছৰ ভয়াৱহতা বহুত বেছি বিশেষভাৱে যিসকলে দিনৰ দিনটো বহি কাম কৰি থাকে আৰু যাৰ শাৰীৰিক গতিবিধি বহুত বেছি কম হয় তেওঁলোকৰ বাবে ডায়েবেটিছৰ আশংকা বহুত বেছি তেনেকুৱা মানুহৰ কাৰণে নিয়মিত কেঁচা পিঁয়াজ খোৱাটো ৰামবানৰ দৰে বুলি কোৱা হৈছে কাৰণ পিঁয়াজত থকা ক্ৰমিয়ম তত্বই শৰীৰৰ ছুগাৰ লেভেল স্থিৰ কৰি ৰাখে যদি আপোনাৰ শৰীৰৰ ছুগাৰ লেভেল নিয়মিতভাৱে অসন্তুলিত হৈ আছে তেন্তে আপুনি যদি কেঁচা পিঁয়াজ খায় আপোনাৰ শৰীৰৰ চুগাৰ লেভেল লাহে লাহে সন্তুলিত হৈ পৰিব কিন্তু অসন্তুলিত চুগাৰ লেভেলে আপোনাৰ শৰীৰৰ অন্যান্য অংগৰো ক্ষতি কৰিব গতিকে যিসকলে বহি বহি কাম কৰে যাৰ শাৰীৰিক গতিবিধি নাই পৰিশ্ৰম নাই তেওঁলোকে কেঁচা পিঁয়াজ ব্যৱহাৰ কৰক প্ৰতিদিনে খাদ্য তালিকাত আপুনি কেঁচা পিঁয়াজ ৰাখক চালাডৰ ৰূপত খাব পাৰে বা অন্যান্য ধৰণেও আপুনি খাব পাৰে তেতিয়া আপোনাৰ ব্লাড শ্বুগাৰ সন্তুলিত ৰূপত গুচি আহিব আৰু আপোনাৰ শৰীৰত মধুমেহৰ আশংকা তেতিয়া কমি আহিব আমাৰ শৰীৰৰ হাৰ্টটো বা পাচনতন্ত্ৰৰ কাৰণেই যে পিঁয়াজ লাভজনক তেনেকুৱা নহয় বৰঞ্চ পিঁয়াজে আমাৰ শৰীৰৰ হাড়বোৰো মজবুত কৰে যেতিয়াই মানুহৰ বয়স বাঢ়ি গৈ থাকে বয়সৰ লগে লগে মানুহৰ হাড়বোৰো কমজোৰ হয় মানে দুৰ্বল হয় কিন্তু যদি আপুনি প্ৰতিদিনেই আপোনাৰ সাজত পিঁয়াজ ব্যৱহাৰ কৰে যেনেকৈ নহওক সেয়া লাগিলে ছালাডৰ ৰূপতেই হওক বা খালিকৈ কেঁচাকৈয়ে হওক যদি আপুনি পিঁয়াজ খায় তেন্তে আপোনাৰ শৰীৰৰ হাড় মজবুত হ'ব শৰীৰৰ হাৰ মজবুত কৰিবলৈ পিঁয়াজ খুবেই ভাল বুলি কোৱা হৈছে কাৰণ পিঁয়াজত এনেকুৱা বিশেষ ধৰণৰ এণ্টি অক্সিডেণ্ট থাকে যাৰ জৰিয়তে আপুনি আপোনাৰ শৰীৰৰ হাৰ মজবুত কৰিব পাৰিব কেঞ্চাৰৰ দৰে ৰোগো হেনো পিঁয়াজৰ নিয়মিত সেৱনৰ ফলত দূৰতেই বিদূৰ হয় বুলি কোৱা হৈছে যদি পিঁয়াজ নিয়মিত ৰূপত এজন মানুহে সেৱন কৰে তেন্তে শৰীৰত কেঞ্চাৰ বিয়পোৱা সূক্ষ্ম জীৱবোৰৰ সংখ্যা কম হৈ পৰে আৰু শৰীৰটোক ৰোগৰ সৈতে যুঁজাৰ ক্ষমতা পিঁয়াজে বঢ়াই তোলে যদি আপুনি প্ৰতিদিনে আপোনাৰ খাদ্যত ছালাদৰ ৰূপতেই হওক বা পাচলিৰ লগতেই হওক পিঁয়াজ খায় তেন্তে ইয়াৰ জৰিয়তে আপুনি বহুত বেছি লাভ পাবলৈ সক্ষম হ'ব বৈজ্ঞানিকৰ গৱেষণা আৰু কেইবাটাও অধ্যয়নত এটা কথা স্পষ্ট হৈছে যিজন ব্যক্তিয়ে প্ৰতিদিনেই পিঁয়াজ খায় নিয়মিত ৰূপত নিজৰ খাদ্য তালিকাত যি পিঁয়াজ অন্তৰ্ভুক্ত কৰে তেনে মানুহৰ মুখমণ্ডলৰ কেঞ্চাৰ বা শৰীৰৰ অন্য অংশত হবলগীয়া কেঞ্চাৰৰ সম্ভাৱনা বহুত বেছি কম হয় ইয়াৰ পৰা এটা কথা স্পষ্ট হয় পিঁয়াজ কেৱল আপোনাৰ যে মুখৰ ৰুচি নহয় ই যে বহু গুৰুতৰ ৰোগৰ কাৰণে ৰামবানৰ দৰে সেয়া চাগে আজি আপুনি নিশ্চয় বুজিব পাৰিছে যিসকলে হাড়ৰ বিষত আক্ৰান্ত হৈ আছে তেওঁলোকৰ কাৰণে পিঁয়াজ প্ৰভাৱশালী ঘৰুৱা উপায়তকৈও কোনো গুণে কম নহয় যদি আপুনি প্ৰতিদিনে সামান্য পৰিমাণৰ মিঠাতেলত পিঁয়াজখিনি মিহলাই হাড়ৰ জইনত আপুনি মালিচ কৰে আৰু এই প্ৰক্ৰিয়া যদি আপুনি নিয়মিত ৰূপত দুমাহ ধৰি কৰে তেন্তে লাহে লাহে আপোনাৰ হাড়ৰ জইনবোৰ মানে গাঁঠিৰ জইনবোৰত যিবোৰ বিষ হয় বা হাড়ৰ যিবোৰ বিষ হয় সেই বিষবোৰ লাহে লাহে কমি আহিব আৰু সেই মালিচ লোৱাৰ সময়ত আপোনাৰ যি আৰাম অনুভৱ হ'ব সেইখিনিয়ে আপোনাক এই ৰোগৰ সৈতে যুঁজাৰ ক্ষেত্ৰত বহু পৰিমাণে সহায় কৰিব এয়া কোনো সাধাৰণ কথা নহয় বছৰ বছৰ ধৰি মানুহে এনেকুৱাই ঘৰুৱা উপায় অৱলম্বন কৰি আহিছে যিখিনিৰ প্ৰভাৱ অতি বেছি আধুনিকতাৰ ধামখুমীয়াত এই প্ৰভাৱবোৰ হেৰাই গৈছে যদিও আজিকালিও বহু মানুহে বিষ হ'লেই অকণমান মিঠাতেলত পিঁয়াজ মিহলাই মালিচ কৰাৰ প্ৰক্ৰিয়া চলি আছে মই এইটো কথা একেবাৰেই কোৱা নাই যদি আপোনাৰ বিষ হৈছে তেন্তে আপুনি চিকিৎসকৰ কাষ চাপক চিকিৎসকৰ চিকিৎসাৰ সমান্তৰালকৈ আপুনি ঘৰতে কৰিব পৰা উপায় কিছুমানৰ কথাহে মই আপোনাক উল্লেখ কৰিছোঁ কাৰণ এই উপায়বোৰ অত্যন্ত প্ৰভাৱশালী পিঁয়াজৰ ৰসত অলপমান নিমখ মিহলাই দাঁতত বা দাঁতৰ আলুত যদি আপুনি লগায় তেতিয়া আপোনাৰ দাঁতৰ যিকোনো সমস্যা নোহোৱা হৈ পৰিব দাঁত বা আলুত হোৱা বিষৰ পৰাও আপুনি উপশম পাব পিঁয়াজ কেৱল এক পাচলি নহয় কাৰণ পিঁয়াজ হৈছে এক প্ৰাকৃতিক ঔষধি যাৰ অনেক উপকাৰ আছে পিঁয়াজ পিচি আপুনি যদি আপোনাৰ খজুৱা স্থানত লগায় তেন্তে ফাংগেল ইনফেকশ্যনৰ দৰে গুৰুতৰ ৰোগৰ পৰাও আপুনি বাচিব পাৰিব বয়সৰ লগে লগে আমাৰ দৃষ্টিশক্তিও দুৰ্বল হৈ পৰে কিন্তু যদি আপুনি বিচাৰে আপোনাৰ দৃষ্টিশক্তি দীঘলীয়া সময়ৰ কাৰণে শক্তিশালী হৈ থাকক তেন্তে আপুনি আপোনাৰ খাদ্যত পিঁয়াজ নিশ্চিতভাৱেই ব্যৱহাৰ কৰক কাৰণ পিঁয়াজত গ্লাথটন নামৰ এক তত্ব আছে যি শক্তিশালী এণ্টি অক্সিডেণ্টৰ দৰে কাম কৰে আৰু চকুৰ বিভিন্ন ৰোগৰ পৰা মানুহক সুৰক্ষা প্ৰদান কৰে ইয়াত থকা ভিটামিন ইয়ে চকুৰ কোষবোৰ যথেষ্ট শক্তিশালী কৰে আৰু সেইবোৰক নিৰোগী কৰি ৰাখে যেতিয়া আপুনি পিঁয়াজ কাটে আৰু আপোনাৰ যেতিয়া চকুপানী ওলায় এয়া কিন্তু কোনো সমস্যা নহয় এয়া আপোনাৰ চকুযুৰি পৰিষ্কাৰ কৰাৰ এক স্বাভাৱিক প্ৰক্ৰিয়া পিঁয়াজ কাটিলে চকুত থকা যিবোৰ বেয়া বস্তু সেইবোৰ বাহিৰলৈ ওলাই আহে সেইবাবেই পিঁয়াজ কটাৰ সময়ত যেতিয়া আপোনাৰ চকুলো ওলায় অলপ অশান্তি হয় কিন্তু এয়া আপুনি বেয়া বুলি নাভাবিব সেই চকুলোৰ লগত আপোনাৰ চকুত থকা বেয়া বস্তুবোৰো ওলাই আহে পিঁয়াজৰ ৰস চুলিৰ বাবেও অতি উপকাৰী যদি আপোনাৰ চুলি সৰিছে আপোনাৰ চুলিৰ গুৰিবোৰ যদি দুৰ্বল হৈছে তেন্তে পিঁয়াজৰ ৰস আপুনি চুলিৰ গুৰিত লগাওক পিঁয়াজৰ ৰস আপুনি চুলিৰ গুৰিত অলপ সময় লগাই ৰাখি তাৰপিছত আপুনি কুহুমীয়া পানীৰে যদি চুলিখিনি ধুই দিয়ে সপ্তাহত যদি আপুনি এবাৰ হ'লেও এই উপায় অৱলম্বন কৰে তেন্তে আপোনাৰ চুলিৰ গুৰিবোৰ মজবুত হ'ব আৰু চুলি সৰা বন্ধ হ'ব যদি আপুনি বিচাৰে তেন্তে এচামুচ পিঁয়াজৰ ৰসৰ সৈতে দুচামুচ নাৰিকল তেল মিলাই ল'ব পাৰে তেনেকৈ আপুনি তেল প্ৰস্তুত কৰিও চুলিৰ গুৰিত লগালে আপুনি যথেষ্ট উপকাৰ লাভ কৰিব সেই মিশ্ৰণ যদি আপুনি চুলিৰ গুৰিত লগাই মালিচ কৰে যত যত প্ৰয়োজনীয় পোষণ তত্বৰ অভাৱ হৈছে সেইবোৰ সেইৰসে দূৰ কৰে সেই মিশ্ৰণ আপুনি চুলিত দুঘণ্টা ধৰি যদি লগাই ৰাখি তাৰ পৰৱৰ্তী সময়ত আপুনি চেম্পুৰে যদি মূৰটো ধুই দিয়ে তেন্তে আপোনাৰ চুলি বহুত বেছি মজবুত হ'ব এতিয়া আমি আপোনাক ক'ম পিঁয়াজ আপুনি কেনেকৈ খাব কেনেকৈ আপুনি পিঁয়াজ খাব সেইটো নিৰ্ভৰ কৰিব আপুনি কেঁচা পিঁয়াজ খাই ভাল পায় নে পকা পিঁয়াজ খাই ভাল পায় কেঁচা পিঁয়াজত ছালফাৰো প্ৰচুৰ পৰিমাণে থাকে যিখিনি শৰীৰৰ কাৰণে বহুত বেছি উপকাৰী পিঁয়াজৰ ওপৰ অংশত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট পোৱা যায় সেইকাৰণেই পিঁয়াজ বখলিওৱাৰ সময়ত বহুত বেছি বখলিয়াই নেপেলাব কাৰণ ওপৰৰ পাৰ্টটোত যথেষ্ট পৰিমাণে এণ্টি অক্সিডেণ্ট পোৱা যায় আপোনাৰ জ্ঞাতাৰ্থে জনাই থওঁ পিঁয়াজ ফাইবাৰ আৰু কপাৰৰ এক ধুনীয়া সংমিশ্ৰণ ফাইবাৰে পাচন ক্ৰিয়াক শক্তিশালী কৰি ৰাখে আৰু কপাৰে মানুহৰ মগজুৰ বিকাশ হোৱাত সহায় কৰে পিঁয়াজৰ পৰা প্ৰস্তুত কৰা আচাৰো স্বাস্থ্যৰ কাৰণে যথেষ্ট ভাল ই কেৱল সোৱাদ বৃদ্ধি কৰাই নহয় শৰীৰৰ বিভিন্ন উপকাৰ সাধন কৰে শৰীৰটোক বিভিন্ন পোষকত্ব প্ৰদান কৰে কিন্তু পিঁয়াজ বেছিকৈ খোৱাৰ অপকাৰিতাও আছে সেইখিনিও আপুনি জানি লোৱাটো দৰকাৰ বেছিকৈ কেঁচা পিঁয়াজ খালে মুখৰ পৰা দুৰ্গন্ধ আহে যাৰ ফলত আপোনাৰ ওচৰত থকা মানুহখিনিয়ে যথেষ্ট অশান্তি অনুভৱ কৰে কিছুমানৰ এনেকুৱা হয় পিঁয়াজ খোৱাৰ পিছত পেটত গেছৰ সমস্যাৰ দৰে হয় পেটটো ফুলি থকাৰ দৰে হয় পেটত জলন পূৰণ হয় সেইকাৰণে পিঁয়াজ সদায় জোখতেই খাব কোনো বস্তুৱে জোখতকৈ বেছি খোৱাটো বেয়া যিকোনো ঘৰুৱা উপায় অৱলম্বন কৰাৰ সময়তে আপুনি ধৈৰ্য ৰখাটো দৰকাৰ আজি পিঁয়াজ খাইছে কাইলৈৰে পৰা আপোনাৰ সমস্যাটো যে দূৰ হ'ব তেনেকুৱা নহয় তাৰ কাৰণে আপুনি ধৈৰ্য ৰাখিব লাগিব তাৰ কাৰণে আপুনি নিয়মিত প্ৰয়োগ কৰিব লাগিব কাৰণ শৰীৰভেদে সকলোৰে প্ৰতিক্ৰিয়া বেলেগ বেলেগ হয় সেইকাৰণে আপুনি কিছুদিন কৰাৰ পিছত ধৈৰ্য ধৰা উচিত আৰু এটা কথা মই যে ক'লো শৰীৰ অনুসৰি প্ৰতিক্ৰিয়া বেলেগ বেলেগ সেইবাবে যিকোনো উপায় অৱলম্বন কৰাৰ পূৰ্বে সামান্য পৰীক্ষণ কৰাটো দৰকাৰ আপুনি যদি এই সহজ আৰু প্ৰাকৃতিক উপায়বোৰ আপুনি আপোনাৰ দৈনন্দিন জীৱন প্ৰণালীত বা দৈনন্দিন খাদ্যভ্যাসত ব্যৱহাৰ কৰে তেন্তে আপুনি নিশ্চিতভাৱেই ইয়াৰ শুভল লাভ কৰিব আৰু বাৰে বাৰে ঔষধৰ সহায় লোৱাৰ আপোনাৰ যি অভ্যাস সেয়া নিশ্চিতভাৱেই কমি আহিব আপুনি ভালে থাকক ভিডিঅ'টো কেনে পালে জনাব এই ভিডিঅ'টো সন্দৰ্ভত আপোনাৰ কিবা কথা থাকিলে আমাক আপুনি মুকলিকৈ জনাব পাৰিব ভিডিঅ'টো যিমান পাৰে সিমান আপোনজনলৈ শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ